তুমি এখন কাম কিয় কৰিবা? তুমি আমাৰ মালিকনি হে আছিলা। কিহৰ মালিকনি ডাল হমো? আমাৰ জান বছৰ। তাক নিজকে মালিক হৈ ল'ব দিয়াছোন, তাৰ পিছত হি মালিকনি আনিব। হি নিজে নাজানে মালিক হয় নে নহয়। এই কেইদিন তুমি মোক মিছ কৰিছা ন? আজি বেছি মিছ কৰিছিলো। আজি কিয় বেছিকৈ মিছ কৰিছা ন? তুমি এমএলএৰ ওচৰত যোৱাৰ পৰা মই বেছি মিছ কৰিব লৈছো। এই লক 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 500 টকা পাও দেখোন। বাকী 450 গোপালৰ হাতত দিয়া আছে। অঁ এই 50 টকাটো তাৰ মুখত নাই। মোৰ মাতকে আমাৰ মামীয়ে ভাল হে। ভকত মোক নেমাত হে অ দত্ত বুলি মাতিব। কি আছিল কওক মিষ্টাৰ গোবিন্দ কেওঁ? তই তেতিয়াহ'লে আপুনিও তেতিয়াহ'লে নাম ক'লে সম্পূৰ্ণ নাম ক'ব। গোবিন্দ কানু কেওঁ? এনেডাল কানু আমি আকৌ হাতত মুৰুলি থকা কানুকহে চিনি পাওঁ। গোবিন্দ কানু লেট ডেম গো। যাব যাব অ যাব যাব আরে অ যাব ও মানে রে বিউটিশিয়ান আনি ভিতরে বলে ফেসিয়াল টেসিয়াল করালিছে তো চশমা চশমা পিন্ধি কবলে যায় না যাও কটু কথাটো ক ভিতর চশমা কিলে পিন্ধি আছে আকো আজিকালি রোদ বেশিকে দিয়ে যে সেকারণে মোর চকুত অল্প জোর পড়ছে। ও বড় আজি দেখুন বতরটা ডাওরিয়া রোদ নুলাব নাকি? ও আজিকালি বতরটা অল্প কিবা হচ্ছে রোদ পেবা উলায় বা সোমায়। আজ যাব মো মানে মোবাইল মানে কথা এটা আসলে আই বাবলে আই বাবলে হ্যাঁ কোনে মানে ও আচ্ছা রা রা এ সোমু বাদ লুলু রা দোয়া দোয়ার কারণে চমুকে আইসো এখন ধুমাধুম ভকতক দি থা আসুন দি মই জিয়াব কিনা মোবাইলের কথাটা পাতি আছো। হ্যাঁ মোবাইল অহা বহুত বছর আগর পাই চিঠি চলি আছে তো দি থা তারপর মোবাইলের কথা পাতি দা গোবিন্দা কথাটা বুঝাই দিব ক মই এখন নাইট চকিদার আসিল বা আপনিও বনাইছিল তারপর এটা মই ডাকুয়াল হলো একচুয়ালি মোর প্রফেশন তো কি ফ্যাশন তো গুরুত্ব দে ফ্যাশন দে এ ভা ক এই দে এভা জোতা ঘুই দে যা আজ যা গোবিন্দ দা ও গোপাল দা কি চিঠি দিলে আপনি? আজ যা তুমি চশমা ভিতর কে পিন্ধিছা? নাই এনে আ পিন্ধিছা পিন্ধিছা তুমি জানো লোয়া মানুহৰ চশমা যোগ কেলে পিন্ধিছা? চান্দনী চশমাখন মই আনি দিওঁ। কিয়? এইখন পিন্ধিলে তোমাক বেছি সেক্সি সাজি সাজিব। মই আকৌ তাইৰ চশমাখন কিয় পিন্ধিম? কিয় নিপিন্ধিবা? যিজনী মানুহে তোমাক গিৰি এৰালৈ চকু দিছে সেইজনী মানুহে চকু কাঢ়িব নোৱাৰিলেও চশমাখনকে কাঢ়ি আনিব লাগে। গোবিন্দ দা নাই মোৰ মাতকে আমাৰ মামীয়ে ভাল হে সন্মানপূৰ্বক বিনীত তাৰ ওপৰৰ পৰা প মানে মানে সন্মানৰ ওপৰত কিবা এটা লিখি নহওক কাৰোবালৈ উদ্দেশ্যি অপমান কৰি দিলে এইটো অপমান প্ৰশ্নবোধকটো কিয় আহিল মানে এই যে প্ৰশ্নবোধকটো লিখিলে এইটো মোক অপমান কৰি দিলে ওলোৱা। অ' প্ৰশ্নবোধকডাল অপমানৰহে চিন নাকি? প্ৰশ্নবোধক অপমান নহয় কিন্তু দিলে ক'ত? প্ৰতি সন্মানীয় সন্মানীয় কোন আপুনি? প্ৰশ্নবোধক মানে মোৰ কি সন্মান নাই হয় নেকি? কি হয়নি সি প্ৰতি সন্মানীয় গৰু গাধ লিখাহেঁতেনো মই ইমান কষ্ট নাপালোহেঁতেনো বাদ দিলোঁ হয় নেকি? বাদ দিলে মই আহোঁ ক'ত যাওঁ? বাকীখিনি পঢ় কি লিখা আছে বাকীখিনি পঢ় বাকীখিনি নপঢ়ো আপোনাৰ যিডাল খং দি আছে আপুনি উৰহৰ খং ভগা ঠাইত যাই দিব মই মানে গুণ্ডা হে নহয় মানে তই বুজালি মই গুণ্ডা মই মানুহ মাৰি কৈছো নাই বৌ আৰে মই মানুহ মাৰি কৈছো এইবিলাক লিখি দিছে মই এনেকৈ লিখা বুলি কৈছো গোবিন্দ দাদা লিখি এইবিলাক মোক এতিয়া ক'ত ফচাই দিছে এইবিলাক বেছি ভক হৈছে অকণমান কি ভুৰ ভুৰাই আছে ভালকে পঢ় চিঠিখন পঢ় অতি সন্মানীয় প্ৰশ্নবোধক আগন্তুক দিনত ধ্বংস হ'বলগীয়া পুৱা পাৰিজাতৰ অতিৰিক্ত সভাপ্ৰাপ্ত যুটীয়া সচিব মহোদয়। আচ্ছা মহোদয়টো লিখিছে ন এইটো সন্মান কৰিছে
আৰু আছে দুটা এটা শব্দ আৰু আছে বিষয় পাৰ্কিঙৰ পইচা বিচাৰি আবেদন সেইটোত লাগি আছে পাৰ্কিং আৰু সন্মানপূৰ্বক বিনীত নিবেদন এই যে আপুনি আমাৰ বিয়লি বৃন্দাবনত বেলেগৰ গাড়ী পাৰ্কিং কৰিব দি নিজে পইচা মাৰি এটা থাৰ্ড ক্লাছ ফকটীয়া কাম কৰি আছে আচ্ছা আৰু কি লিখিলে ফকটীয়া কি বুলি ক'লে এইটো ফকটীয়া থাৰ্ড ক্লাছ বুলি লিখিছে ফকটীয়া থাৰ্ড ক্লাছ লিখিলে ফকটীয়া থাৰ্ড ক্লাছ বুলি এইষাৰ অসংবিধানিক হৈছে নাই কিয় লিখিলে উক্ত পইচাকেইটা যিমান পাৰ সোনকালে ঘূৰাই দিবি মই আহোঁ চিঠিত আহোঁ লিখে নে চিঠিত ইতি গোবিন্দ কানু কেওঁতে লিখিছে মই আহোঁতো মোৰ মই আহোঁ হয় নেকি আমাৰ নাইট চকীদাৰে গোটেই কেম্পাছত ডিউটি দি থাকিব নালাগে এটা নাইট চকীদাৰটোৱে কি কৰিব চিচিটিভি কেমেৰা গোটেই কেম্পাছত লগাই দিম এটা ৰুম থাকিব তাত খালি এচিটো বেছি হ'ব ন অকণমান তয়োতো এম এল এৰ পৰা 2,00,000 টকা আনিছিলি আমাক হ'বলা কৈছিলি অ' 2,00,000 টকা 2 টকা এটা মই অনা নাই তোক হ'বলা মই নাজানো আৰু টকা আনিলেও মই গোটেইসোপা টকা সেই পুৱাৰ পাৰিজাততহে লগাম কাৰণ সেইখন মোৰ পৰিচালিত আশ্ৰম তহঁতেতো মোক এইখন আশ্ৰমত একো নাপাতিলি ৰাতিপুৱা বৰষুণ দিছিলে ন এতিয়া উঠিব নোৱাৰিম একো নহয় তই নপৰ নহয় আৰু পৰিলে মই ধৰিম নহয় যা এই ইমান পিছল এতিয়া সেইফেল দি উঠ আৰে একো নহয় ভয় নকৰিবি উঠি যা কেনেকে 9 ফুট হল তইতো 7 ফুট বুলিহে কৈছিলি এতিয়া চা তই ইয়ালৈকে বনা কিন্তু তই 7 ফুটতকৈ বেছি পইচা নাপাওঁ আকৌ সেইটো কেনেকৈ হ'ব আপুনি 9 ফুটৰ বেনাৰ লগাব দিছে 7 ফুটৰ পইচা দিলে নহ'ব নহয় জুখিছিলে কোনে তলৰ পৰা যে 7 ফুট বুলি কৈছিলি পইচা 7 ফুটৰে পাবি ৰ'ব তেতিয়াহ'লে আৰু এবাৰ জোখো মই নাই নাই মোৰ একেবাৰে সময় নাই জুখিবলৈ হ'ব আৰু সেইটোৱে দিম দেই 7 ফুটৰ পইচা দিব কি ফটোৱা মানুহে হেই নবৌ নবৌ দিয়ক এজনে অসাংবিধানিকভাৱে চিঠি লিখিব মোক এজনে বেআইনীভাৱে ইয়াত পিটিব মই বেণ্ড পাৰ্টনাৰ ঢোল বজাই থাকে যে যেতিয়া তেতিয়াই আজি এবাৰ নামৰ এটা বস্তু নাজানো নাজানো দিয়ক ইয়াত আকৌ কি কয় তই এতিয়া কি কৰিবি কি কৰিব এতিয়া ঘৰলৈ গৈ ফ্ৰিজৰ পৰা বৰপেটুকা উলিয়াই মাৰি পঠিয়াম সেইটো কথা কোৱা নাই তই বিয়লি বৃন্দাবনত থাকিবি নে পুৱাৰ পাৰি যাব সেইটো মই ঠিক কৰা নাই তাত সিহঁতে তোক কিমান দিয়ে কেলে আপুনি দেখোন 1,500 টকাত ফিক্স কৰি থৈ আহিছিলে গোপালেও কি গোবিন্দৰে কনফাৰ্মেশ্যন দিয়া নাছিলে ইয়াত খালি তোক মই জোৰ নকৰোঁ খালি অফাৰ এটা দিব পাৰোঁ ৱাৰ পাৰিজাতত থাকোঁ যদি মই 2,200 টকা কৰি দিব পাৰোঁ আৰু যদি তোৰ এক্সট্ৰা এক্সপিৰিয়েঞ্চ থাকে 2,500 টকা মই এক্সপিৰিয়েঞ্চ নাই চকীদাৰটো তই মনতে আশা কৰি নল'বি আহিম বুলি মই তোক আহিবই লাগিব বুলি জোৰ কৰা নাই তইতো মোৰ নিজৰে দেচোন আমাৰ মানে চকীদাৰৰ ফেচিলিটিজৰ ওপৰত বুজাই দিছোঁ আমাৰ নাইট চকীদাৰে গোটেই কেম্পাছত ডিউটি দি থাকিব নালাগে এটা নাইট চকীদাৰটোৱে কি কৰিব চিচিটিভি কেমেৰা গোটেই কেম্পাছত লগাই দিম এটা ৰুম থাকিব তাত খালি এচিটো বেছি হ'ব ন
অকণমান ফেনটো লগাই দিম, গোটেই ৰুমটোৰ ভিতৰত বহি থাক, মনিটৰ চাই থাকিলে হ'ল। এ ইমান ফেচিলিটি, তোক খালি আহিব লাগিব বুলি জোৰ কৰা নাই বাবা, তই মনতে আশা পুহি নাৰাখিবি। তাত সিহঁতে ৰাতিটো কি খাবলৈ দিয়ে? ৰুটিহে দি আছে, কণ্ট্ৰলৰ আটাটো বগা। আপোনালোকে মানে ৰঙা আটা দিব? ৰুটিয়ে নিদিওঁ। কি দিব তেতিয়াহ'লে? ভাত। আৰে দৰকাৰ নাই নহয়, চি চি টিভি কেমেৰা লগাই আছে, ভাতটো খাই দিবি, মাজে মাজে শুই দিবি। শুবও পাৰিম। কি ময়ো শুব পাৰিম, তোক কি তোমাৰ জোৰ কৰা নাই, তই আহিবই লাগিব বোলে। এই তোৰ চিনাকি কোনোবা ভাল ল'ৰা আছে নেকি চকীদাৰ কৰিব পৰা? গোপাল দা, এই কি হ'ল ক, কি হ'ল? মই কৰিম, বনাই চকীদাৰ কৰিম, কাৰণ গোবিন্দদাই মোক সৰুৰ পৰা চকীদাৰ বনাইছে আৰু আপুনি মোক চকীদাৰী কাম শিকাইছে, গতিকে দুইজনেই মোক গুৰু, মই দুই ঘণ্টে নাইট চকীদাৰ কৰিম। অঁ কৰিবি? কৰিম। ইয়াৰ কাৰণ তাই মোতকেও দুটলীয়া বে। অঁ তন্ময়, ছ'চিয়েল ৱেলফেয়াৰ অফিচ পালাগেনে? কি ক'লে, ৰেজিষ্ট্ৰেশ্যনৰ কামখিনি হ'বনে? অঁ ফৰ্ম ফিল আপখিনি কৰা হ'ল ন? ঠিক আছে, আৰু কিমান দিন লাগিব বুলি কৈছে? ঠিক আছে ঠিক আছে, হ'ব দিয়া, তুমি ঘৰলৈ গুচি আহা। ঐ তহঁতৰ আশ্ৰমৰ মানে ৰেজিষ্ট্ৰেশ্যন হ'বগৈ আৰু ন? তহঁতৰ বুলি ক'বলৈ যে তোৰ লাজ নালাগিলে? অঁ মোৰ কিয় লাজ লাগিব, তহঁতৰহে লাজ লাগিব লাগে। 50,000 যে পালি মোক কলি, হে, আৰু 50,000 তুমি কি কৰিবি, মোকতো ক'ব লাগিছিল এটলিষ্ট। তয়োতো MLAৰ পৰা 2,00,000 টকা আনিছিলি, আমাক হ'বলা কৈছিলি। অ' 2,00,000 টকা? অ' 2 টকা এটা মই অনা নাই। তোক হ'বলা মই নাজানো। আৰু টকা আনিলেও মই গোটেইসোপা টকা সেই পুৱাৰ পাৰিজাততহে লগাম, কাৰণ সেইখন মোৰ পৰিচালিত আশ্ৰম। তহঁতেতো মোক এইখন আশ্ৰমত একো নাপাতিলি, আৰু গোটেই সম্পত্তি সোপাটো তই তোৰ বুলিহে ভাব। তোৰ দৰে মই ঠেক মেণ্টেলিটিৰ নহয়, আৰু এই সম্পত্তি তোৰো হয়। আৰু তই আজিলৈকে আমাৰ বিয়লি বৃন্দাবনৰ কাৰণে কি কৰিলি? সৰখুৰাৰ মতে সম্পত্তিৰ লোভত তই এই সম্পত্তি বিচাৰি আছ। যা এতিয়া ইয়াৰ পৰা, আৰু পুৱাৰ পাৰিজাতলৈ এজন গৈছে নহয়, যা, পুৱাৰ পাৰিজাত ফুলফুলাই থাকে। তই কি ফুল ফুলোৱাৰ কথা কৈছ? তাত অসমীয়া বানানৰ ফুল ফুলাতকৈ অ ইংৰাজী বানানৰহে ফুলডাল ফুলি আছে। ৰচোন ঐ, তই মোৰ এই পিংক কালাৰৰ চশমাযোৰ কিয় পিন্ধি আছ? তোৰ ঘৈণীয়েৰ সুতগে। ঘৈণীয়েৰে? এই কথাষাৰ কিন্তু চকুত নহয়, ইয়াত লাগিছে। এই মানে এনেকৈ চিঞৰি থাকোঁতে আপোনাৰ বৃদ্ধাশ্ৰমৰ মালিকৰ নিচিনা লগা নাই? কেনেকুৱা লাগিছে? বাটে বাটে যে বেডশ্বীট বেচিবলৈহে বেপাৰীবিলাক কেনভেচা, বৰ লাজ দি দিয়াহে তুমি। মানে চাহ খাবলৈ মন গৈ থাকে সদায়, প্ৰায় এই দুদিনমানৰ পৰা এইখিনি সময় নাই। এইটো কিবা বেমাৰ নেকি বাৰু? হ'ব পাৰে। কিবা মেডিচিনৰ ডক্টৰ চিনাকি আছে নেকি বাৰু, কওকচোন, মই দেখাব লাগিবতো। নাই নাই নাই, ঘপকৈ ডাক্তৰৰ ওচৰ পাবগৈ নালাগে, আমাৰ ৰান্ধনি ছোৱালীজনী পঠিয়াই দিলে বেমাৰ তাৰ পিছে পিছে লগতে যাব। ভঙা চিঙা টিং কেৰাহী, চৰি, আছে নেকি ল'ৰা ল'ৰি বুঢ়া বুঢ়ী খুৰা খুৰী, যাৰ ল'ৰা ছোৱালী নাহে ঘূৰি, মোৰ ঘৰত পুৱাৰ পাৰি যাত ডেইলি 3 সাঁজকে ভাত, কাৰো যে কেতিয়াও নালাগে গাত, আহক আহক আহক, পিপি পিপি পিপি। কি কৰি ফুৰিছে এইবিলাক? প্ৰেক্টিচ এটা মাৰিলোঁ, মানে কাষ্টমাৰ লগা হ'ল নহয় এতিয়া, আৰু ডিউটি পৰি গৈছে যে, ইয়াতে বহিছোঁ, বোলো ইয়ালৈ অহা মানুহ টানিব পাৰি নেকি, খেপিটি আছো আৰু। এই মানে এনেকৈ চিঞৰি থাকোঁতে আপোনাৰ বৃদ্ধাশ্ৰমৰ মালিকৰ নিচিনা লগা নাই? কেনেকুৱা লাগিছে? বাটে বাটে যে বেডশ্বীট বেচিবলৈহে বেপাৰীবিলাক কেনভেচা, বৰ লাজ দি দিয়াহে তুমি। কিহৰ কাৰণে লাজ পাইছে? কিহৰ কাৰণে লাজ পাইছে? ইয়াত বেনাৰ এখন নাই, পোষ্টাৰ এখন নাই, তেতিয়াহ'লে কেনেকৈ গম পাবহে মানুহে আপুনি বৃদ্ধাশ্ৰমৰ মালিক বুলি? হেৰা, তুমি ঘৰৰ মানুহটোৱে বুজি নাপালে কেনেকৈ হ'ব বাৰু, কোৱাচোন। ইয়ালৈহে নাহে, এইখন টেম্পৰাৰী, এই যে বৃন্দাবনলৈ আহিব সেইবিলাক এই ৰাস্তাতে ধৰি পাৰি নেকি? বঢ়িয়া বঢ়িয়া বঢ়িয়া, মানে আপুনি এইটো বাছ ষ্টেণ্ড খুলিব? বাছ ষ্টেণ্ড খুলিব? কি কথা কোৱা, কিয় খুলিম আকৌ? কিয় নহয়, ৰিক্সাৰ পৰা পেচেঞ্জাৰ নামাৰ লগে লগে যে বাছ ষ্টেণ্ডত, দাদা মোকেই থাকক মোকেই থাকক দাদা মোকেই থাকক, বাছ ষ্টেণ্ড খুলিব আপুনি ইয়াত? তুমি বৰ ইয়েহে, অকণমান ইয়েকে থাকিবা দে যদি থাকা, নহ'লে কিন্তু ইয়ে হৈ যাব, মই কৈ দিছোঁ। কি ইয়ে হৈ যাব? ইয়ে আৰু মই কৈছোঁ নহয়, কি ইয়ে হৈ যাব, বুজিলে বুজিবা, মই ইয়েটো বুজাবলৈ নাই আৰু।
ভাইটি ৰেড কেপ কওক, বৃদ্ধাশ্ৰমত মানে থাকিবা নেকি? মানে মানে তোমাৰ মা দেউতা কোনোবা থাকিলেই হ'ল আৰু। তুমিও ফ্ৰী, মোৰ এই পুৱাৰ পাৰি যাত ডেইলি তিনি সাঁজ ভাত, তোমাৰো নালাগে গা। এই ৰ'বচোন, আপুনি যে বৃদ্ধাশ্ৰমৰ কথা ক'লে, মই কি বৃদ্ধাশ্ৰমত ৰাখিম মা দেউতাক? অঁ ৰ'বচোন ৰ'ব, আপুনি ভাল শিক্ষা দিব নোৱাৰে মানুহক, কথা ক'বলৈ আহিছে। আপোনাৰ মা পাপাক মোৰ তাত ৰাখিব, মোৰ ছটা ৰুম আছে, কথা ক'বলৈ আহে। যাওক অভদ্ৰ ননচেন্স কৰবাৰ, যা ফটো আচালা। তুমি হাঁহিছা হেৰি, দেখিছা ব্যৱহাৰ, ডাইৰেক্ট সুধি দিলেগৈ যে। অঁ মই বোলো কাষ্টমাৰ এটা পাইছোঁ, বাপেকক ৰাখিলেও ৰাখক নাৰাখে। এক মিনিট এক মিনিট, অঁ হেৰি কি বিচাৰি আছা? বৃদ্ধাশ্ৰম। কাষ্টমাৰ বলা বলা। ই কি জুপি আছিল ইয়াত? অ ধান দা, তোৰ চাহ খাবলৈ মন গৈছিল বা? আপুনি কেনেকৈ গম পালে? তোৰ এই উদ্দুখিলা শুকাই আছে দেখিছোঁ নহয়, এনেকৈ দাম। অঁ ঐ গোবিন্দ দা, এতিয়া মানে মোৰ উদ্দুখিলা শুকাই শুকাই যায় বুজিছেনে? অঁ মানে চাহ খাবলৈ মন গৈ থাকে সদায়, প্ৰায় এই দুদিনমানৰ পৰা এইখিনি সময় নাই। এইটো কিবা বেমাৰ নেকি বাৰু? অঁ হ'ব পাৰে, কিবা মেডিচিনৰ ডক্টৰ চিনাকি আছে নেকি বাৰু কওকচোন, মই দেখাব লাগিবতো। নাই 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 নাই, ঘপকৈ ডাক্তৰৰ ওচৰ পাবগৈ নালাগে, আমাৰ ৰান্ধনী ছোৱালীজনী পঠিয়াই দিলে বেমাৰ তাৰ পিছে পিছে লগতে যাব। সেয়েহে আপুনি গম পায়, তোৰ বয়সটো আমিও ফেনেকি আহিছোঁ।